আৰু এটা কৰো এই হ'ব এই এটা লগত লগতে থাকে না হয় আজি ভাৰতৰ সৰ্বোচ্চ পদত অধিষ্ঠিত হৈছে সান্তাল সম্প্ৰদায়ৰ এগৰাকী মহিলা আপোনাক খুব আনন্দ উৎসাহ কৰিছে এই মুহূৰ্তত কি ক'ব নিশ্চয়কৈ পুনৰবাৰ মই ভাৰতৰ প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদী ডাঙৰীয়াক মই ধন্যবাদ জ্ঞাপন কৰিছোঁ তাৰ লগে লগে ভাৰতীয় জনতা পাৰ্টীৰ সভাপতি জে পি নাড্ডা ডাঙৰীয়াকো মই ধন্যবাদ জ্ঞাপন কৰিছোঁ আৰু লগতে এন ডি এ থকা যিসকল ৰাজনীতি দল আছে এওঁলোককো মই ধন্যবাদ জ্ঞাপন কৰিছোঁ কিয়নো আমি পঁয়সত্তৰ বছৰৰ পিছত আমি সান্তাল জনগোষ্ঠী হিচাপে ভাৰতৰ ৰাষ্ট্ৰপতি হিচাপে আমি লাভ কৰিছোঁ আৰু সদস্যতা ছাত্ৰ সন্থা ওদালগুৰি জিলা সমিতিয়ে নিশ্চয়কৈ আমি আনন্দিত হৈছোঁ আৰু উৎফুল্লিত হৈছোঁ কিয়নো ইমানটা দিনত আমি কোনো ধৰণৰ তেনেকুৱা ভাৰততে হওক বা অসমতে হওক তেনেধৰণৰ আমি ইয়াতে সা সুবিধা বা তেনেকুৱা আমাক সন্মান দিয়া নাছিলে গতিকে আমি এইবাৰ নিশ্চয়কৈ আনন্দিত প্ৰকাশ কৰিছোঁ যে আমি যেনেধৰণে আমাক সন্মান দিয়া হৈছে সেই সন্মানটো মই ভাবোঁ যে অসমতো আমাৰ অসমৰ মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মা ডাঙৰীয়া আমাক দিব আৰু যিহেতু বিভিন্ন সংবাদ মাধ্যমত সম্প্ৰচাৰ হৈ আছে বা আমাৰ ইয়াতে মন্ত্ৰী বা বিধায়কসকলে আমাক সম্বোধন কৰি আছে যে চাহ জনগোষ্ঠী আমি স্পষ্ট এই সংবাদ মাধ্যমৰ জৰিয়তে মই আমি ক'ব বিচাৰিছোঁ যে আমি সান্তাল জনগোষ্ঠী হয় সুকীয়া আমাৰ পৰিচয় আইডেণ্টিটি আছে আৰু আমাৰ দৰে ভাৰতৰ প্ৰধানমন্ত্ৰী আজি বিজয় সাব্যস্ত কৰিলে ৰাষ্ট্ৰপতি দ্ৰৌপদী মুৰ্মু ডাঙৰীয়ানী তেখেতকো সান্তাল জনগোষ্ঠীৰ পৰা বিলং কৰে আৰু সেই হিচাপে মই অনুৰোধ কৰিব বিচাৰিছোঁ অসমৰ ডক্টৰ হিমন্ত বিশ্ব শৰ্মা ডাঙৰীয়া আৰু ইয়াৰ লগতে যিসকল এম এল এ আৰু মন্ত্ৰীসকল আছে এওঁলোককো আমি যে আমাক সম্বোধন কৰক সান্তাল জনগোষ্ঠী কোনো ধৰণৰ আপত্তি নাই কিন্তু আমাক যদি চাহ জনগোষ্ঠীয়ে সম্বোধন কৰে আমি কেতিয়াও সহ্য কৰিব নোৱাৰোঁ আৰু আজি এই সংবাদ বিজয় উৎসৱ দ্বাৰাইদি বা জৰিয়তে আমি ক'ব বিচাৰিছোঁ যে আমি সান্তাল জনগোষ্ঠী নিশ্চয়কৈ আমি আনন্দিত আৰু আজিৰ দিনত বিশেষকৈ ঐতিহাসিক হিচাপে আমি অনুভৱ কৰোঁ আৰু আজি এইটোৱে আমি ক'ব বিচাৰিছোঁ যে আমাক সান্তাল জনগোষ্ঠী হিচাপে আজি যি সন্মান দিয়া হৈছে নিশ্চয়কৈ শলাগ ল'বলগীয়া এই সন্মান আজি এই মুহূৰ্তত ৰাষ্ট্ৰপতি পদত অধিষ্ঠিত হৈছে সান্তাল জনগোষ্ঠী এগৰাকী মহিলা সৰ্বোচ্চ দেশৰ সৰ্বোচ্চ পদত কি অনুভৱ অলপ প্ৰস্তুতি দিব হা নিশ্চয়কৈ মই সাংবাদিক বন্ধুসকলক আজিৰ এই শুভদিনত আপোনালোকক মই অভিনন্দন জনাইছোঁ আমি আজি চাওতাল ছাত্ৰ সন্থা আৰু ওদালগুৰি জিলা চাওতাল সাহিত্য সভাৰ যুটীয়া উদ্যোগত আমি বিজয় দ্ৰৌপদী মুৰ্মুৰ ৰাষ্ট্ৰপতি পদত প্ৰতিষ্ঠিত হোৱাৰ বিজয় উৎসৱত আমি আয়োজন কৰিছিলোঁ আৰু এই যোগেদি আমি ক'ব বিচাৰিম যে সঁচাকৈ আজি 75টা বছৰ পাৰ হৈ গ'ল 75টা বছৰ পাৰ হৈ যোৱাৰ পিছত চাওতাল জনগোষ্ঠীয়ে তেনেকুৱা কোনো ধৰণৰ সন্মান পোৱা নাছিল আৰু আজি এন ডি এ চৰকাৰে চাওতাল জনগোষ্ঠীৰ এজন সন্মানীয় মহিলাক সৰ্বোচ্চ পদত অধিষ্ঠিত কৰি পেলাই অকল তেওঁৰে সন্মান নহয় চাওতাল জনগোষ্ঠীৰ গোটেইখিনি সন্মান আজি আমি অনুভৱ কৰিছোঁ তাৰ লগে লগে আমি অকল চাওতাল জনগোষ্ঠী নহয় ইয়াত অসমত বা ভাৰতবৰ্ষত যিমানখিনি জাতি জনগোষ্ঠী আছে আমি আশা কৰিছোঁ যে ৰাষ্ট্ৰপতি মহোদয়াই সৰ্বোচ্চ অধিকাৰী ক্ষমতাৰ অধিকাৰী তেখেত যিহেতু সমূহ জনগোষ্ঠীৰ কাৰণে কাম কৰক তাত আমি আনন্দিত হওঁ তাৰ লগে লগে মই এটা কথা ক'ব বিচাৰিম যে আজি চাওতাল জনগোষ্ঠীৰ এই যিটো সন্মানীয় পদটো এন ডি এ চৰকাৰে আজি প্ৰদান কৰিলে বা জয়ী হ'ল আজি ইলেকশ্যনৰ যোগেদি এই পদটো কিছু বছৰ আগতে পাব লাগিছিল ভাৰত স্বাধীনৰ পিছতে পাব লাগিছিল কাৰণ ভাৰত স্বাধীন হোৱাৰ সময়ত ভাৰতৰ এই চাওতাল জনগোষ্ঠী আজি হাজাৰ হাজাৰ জনগোষ্ঠী ভাৰত স্বাধীনৰ কাৰণে নিজৰ প্ৰাণ আহুতি দিছিল আৰু সেই সূত্ৰে আমি ক'ব খোজোঁ যে খুব পলম হ'ল পলমকৈ হ'লেও আজি যি সন্মান ভাৰত চৰকাৰে আজি চাওতাল জনগোষ্ঠীক প্ৰদান কৰিলে খুবেই শলাগ ল'বলগীয়া আৰু এইখিনি মুহূৰ্তত এইটোও ক'ব খোজোঁ যে ভাৰতৰ কথাটো বাদ দিয়ক অসমৰ যিবিলাক ৰাজনীতিবিদ আছে মন্ত্ৰী বিধায়ক আছে আজি চাওতাল জনগোষ্ঠী বুলি সম্বোধন নকৰি তেখেতসকলে চাওতাল জনগোষ্ঠীক চাহ জনগোষ্ঠীৰ লগত আজি তেখেতসকলে সমিলমিল কৰাই পেলাই হানি মানে কি কয় এইটো আপোনাৰ মিক্স কৰি পেলাই চাওতাল জনগোষ্ঠীক যিটো এটা ডমিনেট এটা শব্দ ব্যৱহাৰ কৰিছে চাহ জনগোষ্ঠী বুলি সেইটো আমি সন্থাৰ চাওতাল জনগোষ্ঠীৰ পৰা ধিক্কাৰ জনাইছোঁ কাৰণ চাওতাল আপোনালোকে জানে যে চাওতালসকলৰ সাংবিধানিক অধিকাৰ আছে চাওতালসকলে গোটেই ভাৰতবৰ্ষত আজি ক'ব লাগিছিল ইণ্ডিয়ান ট্ৰাইবেল হয় ইণ্ডিয়ান ট্ৰাইবেল হোৱাৰ পিছতো
অসম সরকারে আজি সা জনগোষ্ঠী হিসাবে আজি ইয়াত নামাকরণ দিব খুজিছে আমি এখানে ধিকার জনিছো আমি জন্ম লগ্নরে পৰাই আমি ধারাবাহিকভাবে আন্দোলন করে আইছো যে সাঁওতাল জনগোষ্ঠী এটা হকিয়া জনগোষ্ঠী কলা কষ্টি কলা সংস্কৃতি গতিখিনি আছে আর এই কলা সংস্কৃতি থাকা সত্ত্বেও আজি অসম সরকারে বারম্বার সাঁওতাল জনগোষ্ঠী সা জনগোষ্ঠীর লগত আজি হাঙুর পাই পেলায় অধিকারৰ পৰা আর সাঁওতাল জনগোষ্ঠীক নিষেধ করবর কারণে এই পরিকল্পনা হাতত লওয়া বলে আমি অনুমান করে পড়েছি অনাগত দিনত দ্রৌপদী মুর্মুর যোগেদি যাতে এই গোটেইভাবে সাঁওতাল জনগোষ্ঠীর সমস্যাবিলাক সমাধান হয় তারে বিভিন্ন জাতি জনগোষ্ঠী আছে যে বিভিন্ন জাতি জনগোষ্ঠী আছে এই জাতি জনগোষ্ঠীবিলাক বিভিন্ন সমস্যাবিলাক আছে আর এই সমস্যাবিলাক আমি আশা করছি সাঁওতাল জনগোষ্ঠীর সন্মানীয় দ্রৌপদী রাষ্ট্রপতি মহোদয়া তেখেতর যোগেদি আর ভারত সরকারের বিষয়ববীয়ার যোগেদি এই সমস্যাবিলাক অনাগত দিনত সমাধান হব আমি সেইটা আশা করছি।